নমস্কাৰ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি 35,000 নতুন শিক্ষক নিযুক্তিৰ বিজ্ঞাপনৰ কথা কৈছিল, এই সন্দৰ্ভত আপোনালোকৰ মনত বহু ধৰণৰ খেলিমেলি হৈ আছে আৰু বহুতে পাৰ্চনেলিকৈ মোক মেছেজ কৰিছে, ফোন কৰিছে এই বিষয়টো সুধিবৰ কাৰণে। সেইকাৰণে ভাবিলোঁ মই আপোনালোকক কথাখিনি ক্লিয়াৰ কৰি দিওঁ। আৰু আজি এটা মই নতুন আপডেট পালোঁ, সেই আপডেটটো কি মই সেইখিনিও আপোনালোকক দেখুৱাম, শুনাম আৰু আপোনালোকে নিজে বিবেচনা কৰিব প্ৰকৃত সত্যটো কি। আপোনালোকক মই ভুলকৈ কোনো ইনফৰ্মেশ্যন দিব বিচৰা নাই বা নিবিচাৰোঁ বা ভুল বাৰ্তা প্ৰেৰণ কৰিবও নিবিচাৰোঁ। থাম্বনেইলত মই যিখিনি কথা দিছোঁ, কিয় দিছোঁ, সেই কথাখিনিৰ ওপৰত আপোনালোকে জানিবলৈ পাব প্ৰকৃত তথ্য। প্ৰথমতে ক'ব বিচাৰিছোঁ যে এটা চেনেলত মই পাইছোঁ, কাৰণ চেনেলটো মোৰ এজন খতিয়ে মোলৈ লিংকটো শ্বেয়াৰ কৰিলে। পিছত মই চালোঁ, চাই তাত পালোঁ যে এজন কণ্টেণ্ট ক্ৰিয়েটৰ মানে টেটৰ সম্পৰ্কে ভিডিঅ' প্ৰস্তুত কৰিছে আৰু তেখেতে এটা বাৰ্তা প্ৰেৰণ কৰি আছে। মই ভাবোঁ এই বাৰ্তাটো তেখেতে ভুল হিচাপে প্ৰেৰণ কৰিছে, কেণ্ডিডেটবোৰৰ মাজত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিবৰ কাৰণে বা কেণ্ডিডেটখিনিৰ ক্ষেত্ৰত কিবা বেমেজালি হ'ব পাৰে নেকি, সেই ক্ষেত্ৰত তেওঁ কোনো ধৰণৰ বিচাৰ নকৰাকৈ এটা বাৰ্তা প্ৰেৰণ কৰি আছে। আৰু এই সন্দৰ্ভত আপোনালোকক মই মোৰ নিজা দৃষ্টিভংগীৰ ফালৰ পৰা আপোনালোকৰ ক্ষেত্ৰত যাতে কোনো সমস্যাৰ সৃষ্টি নহয় সেইবাবে এই ভিডিঅ'টোৰ যোগে কথাখিনি জনাব বিচাৰিলোঁ। মেৰিট লিষ্ট প্ৰকাশ হোৱা নাই, দেৰি হৈছে, হয় 6 মাহ 7 মাহ হৈ গ'ল, মেৰিট লিষ্ট এতিয়ালৈকে শিক্ষা বিভাগে প্ৰকাশ কৰা নাই। বা এই ক্ষেত্ৰত শিক্ষা বিভাগ বা আমাৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মহোদয়ে কি কৰি আছে, এই গোটেই বিষয়বস্তুখিনি আমি সকলোৱে দেখি আছোঁ বা এই ক্ষেত্ৰত আমি কোনেও হস্তক্ষেপ কৰিব নোৱাৰোঁ যে মেৰিট লিষ্ট দিবই লাগিব, বা আমি চৰকাৰ প্ৰশাসনক কথাটো অনুৰোধ কৰিব পাৰোঁ বা দৃষ্টিগোচৰ কৰাবৰ কাৰণে আমি মিডিয়া চেলৰ জৰিয়তে কথাটো প্ৰকাশ কৰিব পাৰোঁ, শ্বেয়াৰ কৰিব পাৰোঁ বা চৰকাৰক আমি মনত পেলাই দিব পাৰোঁ। কিন্তু তাৰ বাহিৰে আমি যদি ভুল পদক্ষেপ কিছুমান লওঁ তেনেহ'লে কিন্তু আমি আমাৰ চাকৰিৰ পৰা হাত ধুব লাগিব, কাৰণ সকলোৱে জানে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ কৰ্মকাণ্ড বা কথা বতৰা গোটেই বিষয়টো তেওঁক আমি জোকাই লোৱাটো উচিত নহয়। যদি তেওঁক জোকাই লোৱাৰ উদ্দেশ্যে, অৰ্থাৎ আমি যদি DEEত বিভিন্ন ধৰ্ণা দিওঁ, আন্দোলন কৰোঁ, বিভিন্ন আমি নকৰিবলগীয়া কাম কৰোঁ, তেনেহ'লে আমাৰ পৰৱৰ্তী মেৰিট লিষ্ট বা হ'বলগীয়া চাকৰিটোৰ পৰা আমি হাত ধুব লগা হ'ব পাৰে। যাতে এই সমস্যাটো আপোনালোকৰ মাজত নাহে বা আপোনালোকে যাতে কোনো ধৰণৰ নকৰিবলগীয়া কাম তাত কৰিব লগা নহয় বা আপোনালোকে ধৰ্ণা বা কোনো ধৰণৰ তেনেকুৱা আন্দোলনৰ কাৰ্যসূচী ল'ব লগা নহয়, আপোনালোকে যদি যাব বিচাৰিছে DEEত গৈ আপোনালোকে খবৰ কৰিব পাৰে, নতুবা আপোনালোকে সংবাদ মাধ্যমৰ জৰিয়তে বিষয়টো ভাল ভাষা, ভদ্ৰ ভাষা বা মাৰ্জিত কথা বতৰাৰে শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰীক বিষয়টো দৃষ্টিগোচৰ কৰিব পাৰে বা অনুৰোধ কৰিব পাৰে, পলম হৈ গৈছে, আমাক এপইণ্টমেণ্টৰ কাৰণে মেৰিট লিষ্টটো প্ৰকাশ কৰক, তেনেকুৱা ধৰণৰ আপোনালোকে কৰিব পাৰে, তাত ক'বলগীয়া বিশেষ নাই। কিন্তু যাতে ইউটিউবাৰগৰাকীয়ে কোৱা ধৰণত তাত আপোনালোকে 3 তাৰিখে মাতিছে বুলি কৈছে বা তাত আপোনালোক একগোট হ'ব, তাত যাতে কোনো ধৰণৰ অসামাজিক কাম কাজত আপোনালোকে লিপ্ত নহয়, যিহেতুকে আপোনালোকে শিক্ষকৰ দৰে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ গৈ আছে, শিক্ষকৰ দৰে মহান বৃত্তিটোৰ লগত জড়িত হ'বলৈ গৈ আছে, গতিকে ভদ্ৰ আৰু মাৰ্জিত কথা বতৰা আচৰণ হোৱাটো নিতান্ত প্ৰয়োজনীয়। এইটো আপোনালোকৰ ওচৰত মই অনুৰোধ কৰিলোঁ বা আগতীয়াকৈ কথাখিনি আপোনালোকক জনাই থ'লোঁ। আপোনালোকে অনুনয় বিনয় কৰক, মুখ্যমন্ত্ৰী বা আমাৰ শিক্ষামন্ত্ৰীক টুইট কৰিব পাৰে, আপোনালোকে মেছেজ কৰিব পাৰে, পাৰ্চনেলি ইমেইল কৰিব পাৰে, সেইখিনি কৰিও আপোনালোকে মনত পেলাই দিব পাৰে। তাৰ বাহিৰে বেলেগ আপোনালোকে অসামাজিক কামত যাতে লিপ্ত নহয়। আৰু মেৰিট লিষ্ট মই ভাবোঁ নিশ্চয় এই মাহতে, মানে এই মাহ বুলি কওঁতে জুলাই মাহৰ ভিতৰতে প্ৰকাশ পাব। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে দিওঁ বুলি ক'লে কালি দিব পাৰে, শিক্ষা বিভাগক এটা নিৰ্দেশনা দিলেই তেওঁৰ কথা শুনিব। কিন্তু মুখ্যমন্ত্ৰী কি কামত ব্যস্ত আছে, চৰকাৰখন বৰ্তমান কি কামত ব্যস্ত আছে আপোনালোক সকলোৱে জানে, কেবিনেট বৈঠকৰ জৰিয়তে তেওঁলোকে বিভিন্ন কামবোৰ কৰি আছে, গতিকে এই ক্ষেত্ৰত আমি মেৰিট লিষ্টৰ কথা বিশেষকৈ বৰ্তমান আশা নকৰাই ভাল। কিন্তু জুলাই মাহত দিয়াৰ চান্স নিশ্চয়কৈ আছে, তেওঁলোকে চিন্তা চৰ্চা নকৰা নহয়, গতিকে ইমান আপোনালোকে হৈচৈ কৰিব নালাগে, নিশ্চয় আপোনালোকে এপ্লাই কৰিছে যেতিয়া মেৰিট লিষ্ট ওলাব।
পৰৱৰ্তী কথাটো মই ক'ব বিচাৰিছোঁ যে 35,000 বিজ্ঞাপনৰ ক্ষেত্ৰত নতুন ফ্ৰেছ কেণ্ডিডেট সোমাব নেকি? বন্ধুসকল, ময়ো এটা কনফিউজনত আছিলোঁ যে সৰ্বশিক্ষাৰ পৰা যেতিয়া 35,000 শিক্ষকৰ পোষ্টসমূহ ওলাই গৈ ৰেগুলাৰাইজেশ্যন হ'ব, তাত 35,000 পুনৰ নতুনকৈ সৰ্বশিক্ষাত বিজ্ঞাপন দিব নেকি বা নতুন টিচাৰ তাত এপইণ্ট হ'ব নেকি? এতিয়া মই এটা নিউজ পাবলৈ সক্ষম, নিউজটোত কোৱা ধৰণৰটো তেনেকৈ দিছে যে সৰ্বশিক্ষাত নতুনকৈ পুনৰ 35,000 বিজ্ঞাপন ওলাব। এতিয়া মই আপোনালোকক সেই কথাখিনি মই কোৱা কথা নহয়, নিউজটোত কি ধৰণে কৈছে মই আপোনালোকক শুনাব বিচাৰিছোঁ যে 35,000 সৰ্বশিক্ষাৰ পৰা ওলাই যোৱাৰ পিছত নতুন ফ্ৰেছ কেণ্ডিডেট ফ্ৰেছ ৰিক্ৰুটমেণ্টৰ বাবে পুনৰ 35,000 পদৰ বিজ্ঞাপন ওলাব। এতিয়া আপোনালোকে শুনকচোন এই নিউজটো। পৰীক্ষাত বহিব নালাগে, তেওঁলোকে কোনো ইণ্টাৰভিউ ফেচ কৰিব নালাগে, তেওঁলোকে মাত্ৰ সৰ্বশিক্ষা অভিযানত যে ইমান দিনে চাকৰি কৰি আছিল তাৰ বিনিময়ত আবেদন কৰিব পাৰিব আৰু এই নতুন স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভৰ অধীনত তেওঁলোকে চাকৰিটো পাব, চৰকাৰৰ চাকৰি। তাৰ বিপৰীতে আকৌ যি তেওঁলোকৰ পদবোৰ খালী হ'ব সৰ্বশিক্ষা অভিযানত, সেই পদবোৰৰ বাবে নতুন নিযুক্তি প্ৰক্ৰিয়াও আৰম্ভ হ'ব। মানে নতুন নতুন শিক্ষকক আকৌ নিযুক্তি দিয়া হ'ব আৰু বিভিন্ন মানে 35,000 শিক্ষকেতো চৰকাৰৰ চাকৰি পালেই পোনপটীয়াকৈ, লগতে আন 35,000 আকৌ অন্য ধৰণে গৈ পেলাই সৰ্বশিক্ষা অভিযানত চাকৰি পাবগৈ। মানে 35,000 যোগ 35,000 যোগ কৰিলে 70,000 হৈ যাবগৈ, 70,000 নতুন চাকৰি বুলি ক'ব পাৰি। 70,000 নতুন চাকৰি স্বাভাৱিকতে এটা অভিলাষী প্ৰকল্প, অভিলাষী ঘোষণা। এই অভিলাষী ঘোষণাৰ জৰিয়তে আমাৰ শিক্ষকসকল লাভান্বিত হ'ব পাৰিব। যিসকল শিক্ষকে অশেষ ত্যাগ কৰি অশেষ কষ্ট কৰি নিজৰ দায়িত্ব পালন কৰি আছে, যিসকল শিক্ষকে আন্দোলনৰ দৰে পন্থা ল'বলৈ বাধ্য হৈছে, সেই শিক্ষকৰ বাবে এতিয়া নতুন দুৱাৰ মুকলি হৈছে।